আজি আবেলি আমি সোর্সৰ ইনফৰমেশ্যন মতে আমি বঙাইগাঁও ডংকিনামাৰী বজাৰৰ ভিতৰত এখন গাঁৱত অলপ ভিতৰুৱা গাঁও তাত আমি ড্ৰাগছ সৰবৰাহ হৈ আছে বুলি বহুদিনৰ পৰা খবৰ আছিলে। একৰ্ডিংলি আজি আমি এনে সামৰিক আৰু অসামৰিক ড্ৰেছত গৈ আমি দুজন ল'ৰাক ধৰোঁ। এজন হ'ল ৰহিম বাচ্চা আৰু আন এজন হ'ল ছাইদুল ইছলাম। তেখেতসকলৰ পজিশ্যনৰ পৰা ইতিমধ্যে আমি 38টা কণ্টেইনাৰ ড্ৰাগছ যিটো ব্ৰাউন চুগাৰ হয় সেইটো চিজ কৰা হৈছে আৰু তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। আৰু ইয়াৰ লগতে জড়িত আৰু দুজনমান আছে, কিন্তু অলৰেডি এজন মেইন যিজন মেইন ভূমিকা লৈছিলে তাত লিড কৰে সেই মানুহজন বৰ্তমান পলাইছে আৰু তাৰ অলৰেডি ঘৰ চৰ আমি চাৰ্চ কৰিছোঁ, তাকো অতি সোনকালে ধৰিম। ইতিমধ্যে আমি এখন পালচাৰ 220 এখন গাড়ী আৰু 38 কণ্টেইনাৰ আৰু দুটা মোবাইল হেণ্ডছেট চিজ কৰিছোঁ। এইটো বজাৰ মূল্য হিচাপে ক'বলৈ গ'লে তেওঁলোকে কোৱা মতে এটা কণ্টেইনাৰ 2000 আহিছে, গতিকে প্ৰায় 75-76,000 এইটো ড্ৰাগছ হ'ব। এইখিনি অল ল'ৰাজনৰ, এজন হ'ল ৰহিম বাচ্চা আনজন হ'ল ছাইদুল ইছলাম।